তো শ্বেয়াৰি তেনেকুৱা এটা এপ্লিকেশ্যন আপোনালোকে জানে যে শ্বেয়াৰিটোত আমি ডাটা ট্ৰান্সফাৰ কৰিব পাৰোঁ আপোনালোকে সেইটোৱে ভাবি আছে বা ময়ো ভাবি আছিলোঁ কিন্তু শ্বেয়াৰি তেনেকুৱা এটা এপছ হয় মোবাইল এপ্লিকেশ্যন হয় বা ৱেবছাইট হয় য'ত ভিডিঅ' চলে আদাৰ প্লেটফৰ্মৰ দৰে তো আমি এই শ্বেয়াৰিটোত কেনেদৰে ভিডিঅ' আপলোড কৰিব পাৰোঁ আৰু পূৰা ইউটিউবৰ দৰে ভিডিঅ' আপলোড কৰি আপোনালোকে পইচা কিছু ইনকাম কৰিব পাৰিব ইউটিউবৰ দৰে পূৰা প্ৰচেছ টেগ ডেছক্ৰিপশ্যন পূৰা সম্পূৰ্ণ লিখিব লাগিব তাৰপিছত কোনো কপিৰাইট কণ্টেণ্ট থাকিব নালাগিব নহ'লে সেইটো কপিৰাইট আহি যাব পাৰে মই সেই বিষয়ে এই ভিডিঅ'ত দেখুৱাম তো আপোনালোকে সুন্দৰকৈ গম পাব তো ইয়াৰ বাবে আপোনালোকে মোৰ ডিছপ্লেত যাব লাগিব তো আপোনালোকে মোবাইলতো কৰি ল'ব লাগিব মোবাইলত কৰিবলৈ গুগল ক্ৰম ব্ৰাউজাৰ ওপেন কৰি তাত ডেস্কটপ মোড কৰি ল'ব পূৰা সম্পূৰ্ণ একে দেখা হ'ব তো অলপ ভিডিঅ'টো আৰম্ভ হ'ল তো মই ভিডিঅ' আপলোড কৰা দেখুৱাম তো ইয়াৰ বাবে আপোনালোকৰ ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব আৰু ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি তাত লিখিব উইমিডিয়া শ্বেয়াৰিট আৰু এইটো সাৰ্চ কৰি দিব আৰু তাৰ প্ৰথম যিটো লিংক আহিব এই লিংকটোত ক্লিক কৰি দিব এইটোৱে তাৰ অফিচিয়েল লিংক হয় শ্বেয়াৰিটৰ বা ৱেবছাইট তো তাত ক্লিক কৰি দিব আৰু এইখন পেজ পাব তো ইয়াত লগ ইন উইথ ফেচবুকৰেও আপোনালোকে একাউণ্টটো ক্ৰিয়েট কৰিব পাৰে বা ইমেইল দিওঁ মই ফেচবুকতে কৰি ল'ম তো ইয়াত ক্লিক কৰি দিব তাৰপিছত এটা অপশ্যন আপোনালোকে পাব যদি পপ আপ ব্লক হৈ থাকে সেইটো আনব্লক কৰি ল'ব তেতিয়া এইখন পেজ দেখা হ'ব তো শ্বেয়াৰিটৰ তো ইয়াত আপোনালোকে ফেচবুকৰ একাউণ্টৰে লগ ইন হৈ ল'ব তো মই মোবাইল আৰু পাছৱৰ্ড বহাই লগ ইন কৰি লৈ মোৰ একাউণ্টটো আহি গৈছে কণ্টিনিউৱাছ অংকুৰ মোৰ এনে একাউণ্টটো হয় অংকুৰ বাবু আহি গৈছে তো এইখনেই হৈছে আমাৰ মেইন পেজ শ্বেয়াৰিটৰ আমি ভিডিঅ' আপলোড দিবলৈ পূৰা আদাৰ প্লেটফৰ্মৰ দৰে পূৰা একদম তো ইয়াত হোম আছে পোষ্ট অপশ্যন আছে কণ্টেণ্ট আছে এনালাইষ্টিক আছে আৰ্নিংছ আছে আৰু ছেটিংছ আছে এই গোটেইবিলাক অপশ্যন ইয়াত আছে পূৰা ইউটিউবৰ দৰে এনে সকলোবিলাকৰ নিজা নিজা কাম আছে এই অপশ্যনবিলাকৰ এনালাইষ্টিকত কি ভিউ আহিল বা আৰ্নিঙত কিমান টকা আৰ্জিলে শ্বেয়াৰিটিৰ পৰা সেইবিলাক সকলো তো এতিয়া আমি মেইন কথা ভিডিঅ' আপলোড কৰিবলৈ হ'লে পোষ্টত ক্লিক কৰি দিব যিটো পোষ্ট অপশ্যন আছে তাত ক্লিক কৰি দিব পূৰা ইউটিউবৰ দৰে পূৰা ছেম টু ছেম তো ইয়াত আপলোড পাব আপলোডত গৈ এটা ভিডিঅ' চিলেক্ট কৰি ল'ব তো মই পূৰা মোৰ নিজা ভিডিঅ' এটা চিলেক্ট কৰি ল'ম এটা কথা ঠিক সদায় লক্ষ্য ৰাখিব যাতে পূৰা নিজা কণ্টেণ্ট হয় কোনো ধৰণৰ কপিৰাইট কণ্টেণ্ট যাতে নহয় এইটো সম্পূৰ্ণ ষ্ট্ৰিক বস্তু হয় আৰু এটা কথা কৈ লওঁ আৰু ভিডিঅ'টো 2 GBতকৈ বেছি হ'ব নোৱাৰে 2 GB বহু অৰ্থাৎ আমাৰ 2 GB নহয় আমাৰ ভিডিঅ'ত তথাপিতো 2 GBতকৈ বেছি হ'ব নোৱাৰে আৰু 1280 আৰু 720 অৰ্থাৎ তেনেকুৱা পিকচাৰ কোৱালিটি হ'ব লাগিব ভিডিঅ' কোৱালিটি তো 2 GBতকৈ হ'ব নোৱাৰে তো এইখিনিয়ে তো ভিডিঅ'টো আপলোড হৈ আছে 27% হ'ল তো আপলোড হোৱা মই টাইটেল ডেছক্ৰিপশ্যন এইখিনি লিখি ল'ম তো টাইটেলটো মই ইয়াৰ পৰা কপি কৰি লৈছোঁ তো ইয়াত পেষ্ট কৰি দিছোঁ মোৰ টাইটেলটো তাৰপিছত ডেছক্ৰিপশ্যনে যেনেদৰে আমি ইউটিউবত লিখোঁ ঠিক তেনেদৰে ডেছক্ৰিপশ্যনত লিখি দিব মই এনেই চিম্পলি মই নাম অলপ ডেছক্ৰিপশ্যনত লিখি ল'ম এতিয়া আপোনালোকক মাত্ৰ চেম্পল এটা দিবলৈ তো আপোনালোকে ভালদৰে পূৰা লিখি ল'ব তাৰপিছত ইয়াত লেংগুৱেজ চিলেক্ট কৰি ল'ব মই ইংলিছে লৈছোঁ কাৰণ এছামিছ ভিডিঅ' যদি এছামিছটো নাই হিন্দীবিলাকে হিন্দী ল'ব তো আমি ইংলিছটো লৈ লৈছোঁ মিডিয়াম হিচাপে তাৰপিছত কেটেগৰী মই এডুকেশ্যন কেটেগৰী দি দিছোঁ তো আপোনালোকে যি কেটেগৰী দিছে তাৰপিছত টেগ দিব পূৰা ইউটিউবৰ দৰে যাতে স্পেম বস্তু নিদিয়ে ইয়াতো পূৰা সম্পূৰ্ণ ষ্ট্ৰিক হয় তো আপলোড হোৱালৈকে আপলোড হৈ গ'ল তো এতিয়া আমি থাম্বনেল এখন দিব লাগিব থাম্বনেল আৰু ইয়াত থাম্বনেলখন সম্পূৰ্ণ আপলোড হোৱাৰ পিছতে থাম্বনেলখন ইউজ কৰিব পাৰি তো থাম্বনেল আপলোড হোৱাৰ কাৰণে এতিয়া থাম্বনেলখন মই মোৰ যিটো থাম্বনেল আছিল সেইটোৱে দিম এই ভিডিঅ'টোৰ তো মই এই ভিডিঅ'টো ইউটিউবত দিছোঁ বাৰু মই আপোনাৰ চেম্পলৰ কাৰণে দিছোঁ মোৰ নিজা কণ্টেণ্ট হয় তো এইখন হৈছে থাম্বনেল তো ইয়াত ছাবমিট কৰি দিব ছাবমিট কৰি দিলে তো সুন্দৰকৈ আহি যাব থাম্বনেলখন পূৰা একদম একে প্ৰচেছ বঢ়িয়া এইটো শ্বেয়াৰিত ভাল লাগে ইয়াত ভিডিঅ' ময়ো নতুন হয় মই ভিডিঅ' চাইছোঁ কিন্তু ভিডিঅ'টো মোৰ ফাৰ্ষ্ট ভিডিঅ' আপোনালোকক চেম্পল হিচাপে দিছোঁ তো আপোনালোকে বঢ়িয়াকৈ এনেদৰে ভিডিঅ' আপলোড কৰি থাকিব তো এতিয়া ইয়াত পাব্লিছ কৰি দিব অৰ্থাৎ এতিয়ালৈকে কোনো চাব পৰা নাই
তো ইয়াক পাব্লিছ কৰি দিব পাব্লিছ কৰি দিয়াৰ পিছত শ্বেয়াৰ ইট এপছ যিসকলে ইউজ কৰে সকলোৱে এই ভিডিঅ'বিলাক আপোনাৰ ভিডিঅ'বিলাক চাব পাৰিব তো চেভ ছাকচেছ হৈ গ'ল তো এনেদৰে আহি যাব তো এতিয়া অলপ সময় পেণ্ডিঙত দেখুৱাব অৰ্থাৎ প্ৰচেছিং যেনেদৰে ইউটিউবত হয় ঠিক তেনেদৰে ইয়াতো পেণ্ডিং দেখুৱায় তো এনেদৰে ভিডিঅ'টো প্লে হ'ব নিশ্চয় ঠিক তো ইয়াত ক্লিক কৰি দিয়াৰ পিছত ভিডিঅ'টোত তো এনেদৰে প্লে হ'ব তো মাজত ক্লিক কৰিলে প্লে হ'ব ভিডিঅ'টো তো মই বাৰু প্লে নকৰোঁ আপোনালোক মাত্ৰ দেখুৱাই দিছোঁ আপোনালোকে নিজৰ মতে কৰি ল'ব তো তাৰপিছত আপোনালোকে এতিয়া সকলোবিলাক চাবলৈ মেইন পেজখনত যাব এইটোতো ভিডিঅ'টো প্লে হ'ব বাৰু তো হোমত যাব হোমত গৈ আপোনাৰ একাউণ্টটো দেখা পাব মোৰ ফেচবুক একাউণ্ট পোষ্টততো বাৰু আপোনালোকে কৰিলে কণ্টেণ্টত গ'লে আপুনি কিমানটা ভিডিঅ' দিলে মই এটা দিলোঁ মাত্ৰ তো সেই ভিডিঅ'টো আহি গৈছে ইয়াত তাৰপিছত এনালাইষ্টিকত পূৰা ছেম টু ছেম ইউটিউবৰ দৰে কিমান ফেমিলি আছে বা ফেন আছে ছাবস্ক্ৰাইবাৰ ঠিক তাৰপিছত কিমানে চালে কিমান ক্লিক কৰিলে কিমানটা লাইক আহিল ভিডিঅ'টোত এই সকলোবিলাক তাৰপিছত আৰ্নিঙততো আৰু মই প্ৰথম মোৰ আৰ্নিং নহয় বাৰু তো ভিডিঅ' দি থাকিলে আৰ্নিং হ'ব ইয়াত তো সেই বিষয়ে মই আৰু ভিডিঅ' বনাম যদি আপোনালোকে বিচাৰে তো কমেণ্ট কৰিব তো এইখিনিয়ে তো ভাল লাগিলে জনাব কমেণ্ট কৰিব চাৰিজত কেনেদৰে ভিডিঅ' আপলোড কৰে ইয়াৰ পৰা আৰ্নিং কৰিব পাৰিব তো যদি ভিডিঅ'টো ভাল লাগিলে থাম্বছ আপ কৰি দিব লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই এনেকুৱা ইনফৰ্মেটিভ টাইপৰ ভিডিঅ' টেক হওক বেলেগ এডুকেশ্যন ৰিলেটেড হওক তো সকলোবিলাক ভিডিঅ' মই আনি থাকোঁ তো ভিডিঅ'টো লাইকটো কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব